বাৰটা বাজি গল মই উঠি ৰুটি চুটি খাই আকৌ এনে শুই আছিলো তাৰপিছত এতিয়া মই ওলাম কানৰ ক্লাছ যাব কাৰণে হয় নেকি নমস্কাৰ

গোটেই টুচপখনৰ অৱস্থা কাহিল জেগাটো আছিলে ঠিক এইখিনি এই তলত মানে ইয়াৰ অঁ সেইফালেতো দেখিছে প্ৰায় চাৰে তিনিটামান বজালৈকে কালি ব্লগ এডিট কৰিছোঁ এডিট কৰি ৰখা অৱস্থাটোতে মানে মোৰ পূৰা গাত কাপোৰ লৈ ল'বলগীয়া হৈছে ইমানেই মঙেকা বহিছে মানে তো আজি টোপনিটো মানুহ বিশেষ কমপ্লিট হৈ নুঠিলে আৰু মই উঠিছিলোঁ প্ৰায় দহটা চাৰে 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 দহটা বজাত ছাৰপ্ৰাইজ ইমানো বিশেষ মানে এতিয়া টোপনিটো কমপ্লিট হোৱা নাই মুখৰ ভিতৰত সেই ফ্লেভাৰটো আছে যিটো ফ্লেভাৰ মানে টোপনি ক্ষতি কৰিলে পোৱা যায় বুজিছা এতিয়া বাইদেউ যাব গানৰ ক্লাছলৈ

ত' এতিয়া বাইদেউ শুনিব লাগিব মই গানৰ ক্লাছ লৈ তাৰপিছত বাকী কি হয় আজি মই ভাবিছোঁ যে ঘৰলৈকে যাওঁগৈ বুলি কাৰণ একো কষ্ট পাই থকা হৈছে এতিয়া হয় একো প্লেনিঙে নাছিলে একেবাৰে ভালকৈ আহিম বুলি ভাবিছিলোঁ কিন্তু কিন্তু কালি ৰাতি বেছি দূৰ হোৱাৰ কাৰণে যাব নোৱাৰিলোঁ হ'লে নহ'লে কালি ৰাতি গ'ল এদিন চ'ছা আজি কি খোৱা পা তুমি মোক টাউনত এনে পি থৈ আহোঁগৈ অঁতো নহ'লে ধৰিলে ইমান দেৰি উভ মই কি কৰিম ত' গান মকেলটোৰ ক্লাছ আছে গানৰ এই মোবাইলটোত চিম লাগি আছে জিঅ' আৰু জিঅ'ৰ নেট মানে ইমানেই শ্ল' সেইটো কাৰণে মানে মই এয়াৰটেলটোৰ পৰাই হটপট লৈ লোৱা যায় চ' এইটো মানে অন কৰি গ'লে মই একবাৰ এনেই দেখুৱা হাঁ মানে এনে অৱস্থাতো দেখুৱাওঁ কেনেকুৱা ৰুপত কি কৰিবলগীয়া হৈছে মই কালি ব্লগটো মানে ইমানেই কষ্টত এডিটিং কৰিছোঁ মই কাৰণ আই অ' এছটো ডাইৰেক্ট উইণ্ড'জত কানেক্ট কৰিবলৈ বহুত কষ্ট হয় সেইটো কাৰণে মই কৰা হয় আই অ' এছৰ পৰা এন্ৰইডলৈ ট্ৰাঞ্চফাৰ কৰা হয় তাৰপিছত এনড্ৰইডৰ পৰা আকৌ উইণ্ড'লৈ ট্ৰাঞ্চফাৰ কৰা সেইখিনি প্ৰচেছৰ ভিতৰত একেবাৰে ফাইনেলি ব্লগ আপলোড কৰা হয় সেইখিনিতে কষ্টটো পাই আছোঁ আৰু বাকী মই কালি বাৰু ঠিক এনেকৈ ইউজ কৰিলোঁ যে ইয়াত মই জোৰ চেট প্ৰেছ কৰোঁ

আৰু এতিয়া মই গানৰ ক্লাছলৈ যাবৰ কাৰণে ওলালোঁ এতিয়া মই বনাই আছিলোঁ কেইটামান ৰীল আৰু দাদাই ধুই আছে গা দাদা গা পা ধুই এডালে আমি ভাত খাম আৰু ভাত খাই পিনি আমি গানৰ ক্লাছ যাম এতিয়া টাইম হ'ল এটা বাজিলে আজি বতৰটো খুব ধুনীয়া কৰিছে বেছি ৰ'দো দিয়া নাই বৰষুণো দিয়া নাই তেনেকুৱাও কৰি আছে মই ধেৰ ৰীল বনালোঁ কিন্তু এটাও হোৱা নাই মই এটা বনাওঁ হয় নেকি বৰ বেয়া দেখিলে তোৰ ফোনটোত আশ্লিহাত উলাই গৈছে মোৰ মানে কি কম দুখে দুখ সব ফালে স্যান্ডেল নাই পেন নাই দেহৰ অৱস্থা বেহৰ কৰিছে আকৌ কি হ'ল এতিয়া মেইন কেছল কোৱালিটি থব দাব লাগে মই বুলাইছিলোঁ পেনটো চেক কৰিলোঁ লং পেন অকল এটা আছিল এই পেনটো কালি ধুই দিলে এবোনে হাফ পেন এ পিনি ল আৰু এতিয়া লকে হকুৱা নাই সটি টি আছে মই ভাবিলোঁ যে হাফ পেন এ পিনি ল মই ভাবিছোঁ যে হাফ পেন এ পিনি ল তাৰ পিছত হাফ পেনৰ লগত এতিয়া মই জুতাযোৰ কেনে পিনি ল

কথাবিলাকতো চিন্তা কৰিলে বেছি চলিশ্যনটো নাই এতিয়া উপায়তো নাই সেইটো কাৰণে বেছি চিন্তা কৰি থাকতো যেনেকৈ আছোঁ যিয়ে আছে তাকে তেনেকৈ ওলাই গুচি নাই দেই আছে যে চব পোৱালিকেইটা থৈ আহিলোঁ আৰু এতিয়া অকণমান টাইম ৰেষ্ট কৰিব লাগিব তাৰপিছত তাইক আনিব যাব লাগিব তাইক আনি লৈ আকৌ ঘৰ যাব লাগিব আকৌ ঘৰৰ পৰা টাউন যাব লাগিব মানে মৰাণলৈ যাব লাগিব চ' মই কাইলৈ বাৰু বৰষুণ আকৌ আহিম চাগে দিবি হা আজি ভালকে পঢ়ি লবি ও রাম হেই কইম কর ইটেস দিন কে আকো জয় মান ঘর যাম ডাই ঘর পর লাহেকে উলাই লৈ মরা যাম গরে তে পাম ওয়া ত' মই ঘৰ আহি প্ৰায় চাৰে চাৰিটামান বজাত পাই গৈছিলোঁহি ঘৰ পাই অফকৰ্চোন অকণমান শান্ত হোৱা অকণমান টাইম ৰখাটো বহুত আছে আচ্ছা বেছি ধনী হ'লে সেইটোৱেই দিগদাৰ হৈ যায় নালাগে চ' মই চাৰে চাৰিটামান বজাত আহি ঘৰ পাই গ'লোহি আৰু সেইটো টাউনলৈ যোৱাৰ কথা আছিলে কিন্তু টাউনলৈ যোৱাটো নহ'ল মানে সৰুকৈ কাম এটা আছিলে মেইন কাম আছিলে মোৰ চুলি কথাটো চুলি কাটিবলৈ আজি যাম বুলি ভাবিছিলোঁ কিন্তু নহ'ল যোৱা দীঘল লাগিছিলে মানে দীঘল দীঘল ইমান দিন চোনাৰীত থাকিলোগৈ সেইকেইজনক লগ পাইছিলোঁ গোটেইজনৰ পৰা ৰিভিউটো লৈছো মানে চবেই মেহেঙা মোহে মানে ইমান চিয়'ৰকে কোৱা নাছিলো মই তই বহুত দিনৰ আগতে কথা কথা আছিলে কি মানে এবাৰ ভাবিলো যে অকণমান দীঘল কৰি চাওঁ এনেকুৱা বেয়া লগা নাই ভাল আচ্ছা পিছফালৰখিনিৰ পৰা অকণমান মানে মেইন কাম আছিলে এইটো আৰু সৰুকৈ মানে কাম এটা আছিলে সেই সৰু কামটো মানে আজি নহ'ল সেইটো কাৰণে আজি ভাবিলোঁ যে নাযাওঁগৈ এতিয়া মানে অকণমান ওলাই যাওঁ বুলি ভাবিছিলোঁ পঢ়িছ না পঢ়াটো হৈছে বাৰু ভালকৈ দিলোঁ আৰু এক্সামটো তাৰপিছত ফুৰিব চাৰিদিনকৈ পাইছোঁ ঠিক আছে ন গেটছটো পাইছোঁ ভালকৈ একজামটো দে সেইটো ভাল বেছি গেপছ ত' আজি ব্লগটো ইমানখিনি সামৰি দিয়া যাব অঁ আপোনালোকে চাই যেন ভাল পালে যদি ভাল লাগিলে লাইক কৰিব যদি কোনোবা নতুন ভাবে যদি ভিডিঅ'বিলাক চাই ভাল লাগে তেতিয়াহ'লে কি কৰিব লাগিব সাবস্ক্রাইব করে দিব ধন্যবাদ বলা এটি অকমান ফুরি অহা যাক সো হেটো কারণে এটা কাইলে যাওয়া হবো আর এটা সো হেটো কারণে মানে এটা কাইলে যাম বলি হেটো কারণে এটা